গহপুৰ মহকুমাৰ ঐতিহ্যমণ্ডিত দৌলগুৰি দৌল প্ৰাংগণত শনিবাৰে বিশ্ব পৰিৱেশ দিৱস উপলক্ষে বৃক্ষৰোপণ কাৰ্যসূচী পালন কৰে। অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ বিশ্বনাথ জিলাৰ অন্তৰ্গত কলাবাৰী শাখাৰ উদ্যোগত কোভিড প্ৰটকল মানি চলি যুৱকসকলে বৃক্ষৰোপণ কৰে। প্ৰবল প্ৰতিকূল পৰিস্থিতিকো নেওচি দিনটোৰ ভিতৰত প্ৰায় 50টা মূল্যৱান গছপুলি ৰোপণ কৰাৰ লগতে সুৰক্ষাৰ ব্যৱস্থা কৰে। প্ৰবল বৰষুণৰ মাজতো যুৱকসকলৰ এই উদ্যমী মনোভাৱক সচেতন মহলে ভূয়সী প্ৰশংসা কৰিছে। অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ বিশ্বনাথ কলাবাৰী শাখাৰ উদ্যোগত আমি আজি দৌলগুৰি আদিসত্ৰত আমি বৃক্ষৰোপণ কাৰ্যসূচী আমি হাতত লওঁ। আৰু বৃক্ষৰোপণ কাৰ্যসূচী প্ৰথম পৰ্যায়ত আমি 50টা বৃক্ষৰোপণ 50টা পুলি আমি ইয়াত ৰোপণ কৰোঁ। আৰু অনাগত সময়ত আমি সত্ৰ সংৰক্ষণ কমিটিক আমি আশ্বাস প্ৰদান কৰোঁ যে সত্ৰ সংৰক্ষণৰ যি এলেকা, সেই এলেকাত আমি 100 বৃক্ষৰোপণ আমি কাৰ্যসূচী হাতত লওঁ। গহপুৰৰ পৰা প্ৰণৱজ্যোতি পাটগিৰিৰ ৰিপৰ্ট, নিউজ নেক্সট।